ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিঅ'টো 3 নম্বৰলৈকে আলোচনা কৰা হৈছিল আজি 4 নম্বৰৰ পৰা আলোচনা কৰিম মেথছৰ চেপ্টাৰ 1ৰ 1.5 এক্সাৰসাইজ তাৰে 2 নম্বৰ কুৱেশ্যনৰ 4 নম্বৰটো ষ্টাৰ্ট কৰোঁ তে ইয়াত আছে √5 - √2 আৰু আছে √5 + √2 তে ইয়াত a² - b² ফৰ্মুলাত পৰি আছে গতিকে a হল √5 আৰু b হল √2 গতিকে a² - b² √5 হোল স্কয়াৰ - √2 হোল স্কয়াৰ তো √5 হোল স্কয়াৰ মানে হল 5 আৰু √2 হোল স্কয়াৰ মানে হল 2 মানে দুটা √over থকা দুটা সংখ্যা যদি আমি স্কয়াৰ কৰো স্কয়াৰ মানে পূৰণ কৰিলে √over চিহ্নটো উঠি যায় গতিকে √5 * √5 কৰিলে আমি 5 পাম √2 * √2 কৰিলে 2 পাম গতিকে 5 - 2 এতিয়া 5 পৰা 2 গলে থাকিব 3 তো ইয়াৰ এনসাৰটো হ'ব 3 নেক্সট আইলো 5 নম্বৰটো আছে 3√5 - 4√3 হোল স্কয়াৰ এটো তোমালোকৰ a - b হোল স্কয়াৰ ফৰ্মুলাত পৰি আছে গতিকে a হল 3√5 b হল 4√3 গতিকে 3√5 হোল স্কয়াৰ - 2 3√5 * 4√3 + 4√3 হোল স্কয়াৰ তো ইয়াত 3√5 হোল স্কয়াৰটো হ'ব 9 * 5 মানে 3 টো স্কয়াৰত আছে গতিকে 3 3 গুণ 9 আৰু √5 দুটা পূৰণ কৰিলে 5 হয় গতিকে 9 * 5 minus 2 * 3√5 * 4√3 যদি আমি পূৰণ কৰিলে পাম 24√15 আৰু লগতে 4√3 যদি আমি স্কয়াৰ কৰিলে আমি পাম 16 * 3 গতিকে 9 * 5 হলে 45 হ'ব minus 24√15 + 48 45 আৰু 48 যদি প্লাস কৰো আমি 93 পাম minus 24√15 নেক্সট আইলো 6 নম্বৰটো √7 - 6 আৰু √3 - √7 তো এটো আমি পূৰণ কৰিব লাগিব কোনো ফৰ্মুলাত পৰি থকা নাই গতিকে আমি এটা আনটোৰ লগত পূৰণ কৰিব লাগিব গতিকে √7 * √3 - √7 * √7 -6 * √3 + 6 * √7 তো ইয়াত যদি আমি প্ৰথমটো মাল্টিপ্লাই কৰো 7 আৰু 3 মাল্টিপ্লাই কৰিলে √21 হ'ব নেক্সট মাইনাস √7 মাল্টিপ্লাই কৰিলে 7 পাম -6 √3 + 6 √7 ইয়াৰ এনসাৰটো এইটোৱে হ'ব নেক্সট হলো 7 নম্বৰটো 2 + √6 4 + √6 তে ইয়াতো সেম হৈ আছে আমি ইয়াত পূৰণ কৰিব লাগিব কোনো ফৰ্মুলাত পৰি থকা নাই গতিকে 2 * 4 + 2 * √6 + √6 * 4 + √6 * √6 2 আৰু 4 যদি মাল্টিপ্লাই কৰো 8 + 2√6 মাল্টিপ্লাই কৰিলে 2√6 + √6 আৰু 4 মাল্টিপ্লাই কৰিলে 4√6 আৰু √6 মাল্টিপ্লাই কৰিলে আমি এটা 6 পাম গতিকে 8 আৰু 6 যদি আমি প্লাস কৰো 14 হ'ব আৰু লগতে 2 আৰু 4 প্লাস কৰিলে 6 আৰু √6 দুটা কমন আছে গতিকে 6 √6 নেক্সট আৰু 3 নম্বৰটো যে মনত পেলোৱা যে পাইৰ সংখ্যা দিউতে বৃত্ত পৰিধি আৰু সেই বৃত্তৰ ব্যাসৰ অনুপাত বুলি কোৱা হৈছিল অৰ্থাৎ পাই = c/d দেখুৱাইছে যে পাই অপৰিমেয় সেই তথ্যৰ বিৰোধিতা কৰিছে এই বিৰোধিতা কিদৰে মীমাংসা কৰিবা তো ইয়াৰ উত্তৰ হ'ব বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাতক পাইৰে সূচোৱা হয় গতিকে পাই = 3.14159265 ... মানে ওলাই গৈ থাকিব এটো পাইৰ ভ্যালু এটাকে পাই এটা অপৰিমেয় সংখ্যা তো নেক্সট আহিলো 4 নম্বৰ কোৱেশ্চনটো ইয়াত আছে √9.3 সংখ্যা ৰেখাত উপস্থাপন কৰা তো এটো কৰিব কাৰণে আমি এটা ডায়াগ্ৰাম দিয়া আছে তো ডায়াগ্ৰামটো ভালদৰে চাই লবা তো AB = 9.3 একক বি বিন্দুৰ পৰা 1 একক দূৰত্ব চিহ্নিত কৰাত আৰু এটা বিন্দুত সি পোৱা গল অৰ্থাৎ ব্যাসাৰ্ধ OC = 5.15 একক ধৰি এটা অৰ্ধবৃত্ত অঙ্কন কৰা হল কেনেকৈ অঙ্কন কৰা হৈছে হেতু দেখুৱাইছো BD = √9.3 এটাকে OC = OA = 5.15 মানে OC আৰু OA সেম হয় তাৰ পিছত আহিলো OB = AB - OA OB ভ্যালুটো আমি চাবলৈ গলে AB ৰ পৰা OA মাইনাস কৰিব লাগিব তো মাইনাস কৰিলে AB ৰ ভ্যালু আছিল 9.3 আৰু OA ৰ ভ্যালু হ'ল 5.15 তো 9.3 পৰা 5.15 মাইনাস কৰিলে 4.15 পাও গতিকে ট্ৰায়াঙ্গল OBD ৰ পৰা পোৱা গল যে OB² + BD² = OD² মানে এটো হল পাইথাগোৰাছৰ সূত্ৰ তো পাইথাগোৰাছৰ সূত্ৰ মতে তো OB ৰ ভ্যালু হল 4.15 ফৰ্মুলাত থকা স্কয়াৰটো কাৰণে স্কয়াৰ আহিছে প্লাস BD² = OD ভ্যালুটো আছে 5.15 হোল স্কয়াৰ BD ৰ ভ্যালু নাই BD উলাবলাই গতিকে BD টো সেম ৰাখা হৈছে তো 4.15 হোল স্কয়াৰ ইয়াক যদি আমি কৰো দুটা মাল্টিপ্লাই কৰো কইলে 17.2225 পাম প্লাস BD² = 5.15 যদি আমি হোল স্কয়াৰ কৰো তাক 26.5225 পাম হোল স্কয়াৰ মিন 5.15 দুটা পূৰণ
তাৰপিছত আহিলে বি ডি স্কোৱাৰটো ৰাখি দিলোঁ বাকী ইফালে 26.5225 আছে 17.2252 আমি লেফ্ট ছাইডৰ পৰা ৰাইট ছাইডে লৈ গ'লোঁ গতিকে মাইনাছত গুচি গ'ল গতিকে বি ডি স্কোৱাৰ ইজ ইকুৱেল টু 26.5225 মাইনাছ 17.2225 কৰিলে আমি পাম 9.3 গতিকে বি ডিৰ ওপৰত স্কোৱাৰ আছে স্কোৱাৰটো উঠাব হ'লে আমি ৰাইট ছাইডে ৰুট অভাৰ দিব লাগে গতিকে বি ডি ইজ ইকুৱেল টু 9.3 আগত ৰুট অভাৰ চিন আহি গ'ল কাৰণ বি ডিত স্কোৱাৰটো নাইকিয়া হ'ল এটাকে বি ডি ইজ ইকুৱেল টু ৰুট অভাৰ 9.3 প্ৰমাণিত হ'ল তে ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবা লগতে লগৰ বন্ধুবিলাকক শ্বেয়াৰ কৰি দিবা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিবা তে ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ জয় আই অসম